এই দোস্ত, আমার মানে লেচু গছ এজোপা আছে। লেচুজোপা এতিয়া লেচু লাগিছে যে লাগিব ধৰিছে। চৰাই চিৰিকটিয়ে মানে হওক বা বান্দুলিয়ে হওক বহুত মানে অনিষ্ট কৰিছেহি। তাৰে এটা বুদ্ধি কাম কৰিব গৈ আছোঁ। উপলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনি লৈ আহিছোঁ কপাহ ওৱা, 500 টকা দি লৈ আহিছোঁ এইখিনি ওৱা। আৰু এইখিনি এতিয়া ধুনীয়াকৈ লেচু গছত মানে লাইট ফিটিং কৰিম। আৰু মানে লাইটটো কিনিব নালাগে, লাইট আছে, হল্ডাও আছে, সেইকেইটা এতিয়া ফিটিং কৰিম। হেই দোস্ত, এতিয়া যি নহওক লাইটটো লৈ আহিলোঁ বিচাৰি খিচাৰি। গতিকে এতিয়া মই লাইটটো লগাই দিম। লাইটৰ কানেকশ্যন কৰি আছোঁ। বাছ লাইটটো কাঠি এটা লেচু বচাব গৈ আছোঁ। লেচু গতিকে ব্লেক ব্লেকৰ জেগাত যাব, ব্লেক ব্লেকৰ জেগাত দিলোঁ। তাৰপিছতে যাব ৰঙা, ব্লেক টেপ মাৰি দিম। ব্লেক টেপ মাহঁতৰ ঘৰতে আছে হেৰি লেচু গছজোপা। এতিয়া মানে এই ৰুমৰ পৰা মানে ফিটিং কৰিম এই ৱাৰডাল। গতিকে আগত আহিম আমি লেচু গছৰ পৰা। গতিকে অলপ লেচু গছৰ পৰা ধুনীয়াকৈ ফিটিং কৰি দিম। এডাল বাৰীডাল লাগিব নহয়, বাৰীডাল বটল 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 এটা চা। আগতে মই ৱাৰডালৰ জোখটো লৈ লওঁ। হয় ক'ত গ'লি? হা এইটো বাৰীছে লেচু, লেচু সেয়া ইয়াত পকিবৰ কাৰণে ধৰিছে আৰু দেখিছে লেচু। কেতিয়াবা যদি মানে হেৰি নাৰাখোঁ ভালদৰে মানে পিছত যি 2 টকা পাম বুলি ভাবি আছোঁ সেই 2 টকাও নাপামগৈ। এয়া দেখিছে লেচু, এইয়া লেচু, এইয়া আৰু আছে ওপৰত। এতিয়া ওপৰখিনি ভালদৰে দেখা নাপায়। বর্তমান অল্প বাড়ি পানী থৈ দিওঁ। নাপালো মই, পাক লাগি গ'ল হে। প্ৰায় আমাৰ লেচু গছৰ পৰা ঘৰলৈকে 20 ফুটমান হৈ যাব। গতিকে 20 ফুট মই ৱাৰডাল আনিছিলোঁ 25 ফুট, গতিকে হৈ যাব লাগে। অলপ ৱাৰডাল লৈ আহিছিলোঁ, এই শিক্ষিতি পাৰ কৰি দিলোঁ আৰু ৱাৰডাল লগাওঁ বোলক। ৱাৰডাল আনিছিলোঁ এইডাল, এইখিনি কি ৱাৰডাল যে হেৰি কৰি আছোঁ, চাহ তাহ ওপৰতে আনিলে বেছি ভাল হ'ব। কাৰণ মানুহ অহা যোৱা কৰি থাকিলে মূৰতে লাগিব, গতিকে আকৌ গৈ মানে চাহ তাহ ওপৰতে লৈ আহিব লাগিব। তাৰ ওপৰৰ পৰা ৱাৰডাল আনি কৰি ধুনীয়াকৈ বৰ্ডত ফিটিং কৰি দিলোঁ আৰু এতিয়া ইমান ৱাৰডাল নালাগে। গতিকে পলক লাইটটো ফিটিং কৰি দিওঁ এতিয়া। বাছ লাইট জ্বলি গ'ল, এতিয়া আমি ফিটিং কৰি দিব লাগিব লেচু গছত।
কিমান ওপৰত তুমি কিমান ওপৰত দিয়া গছত উঠি লৈ একদম লাইট ফিটিং কৰি আছোঁ, দেখিছেনে নাই? একদম লাইট লাইট এতিয়া লাহে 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 ওপৰত দি দিওঁ। এতিয়া তলৰ ফালৰ পৰা দাঙি দিবা নেকি? ধৰ এতিয়া বাছ লেচু গছত লাইট ফিটিং হৈ গ'ল আমাৰ, দেখিছে নে? একদম মাজতে দিছোঁ গছজোপা, গতিকে বলক লেচু পকিলে খাম, আম পকিলে খাম, কঁঠাল পকিলে খাম, নপকিলে ঘৰলৈকে যাম। বাছ আজি ৰাতি চাম বান্দুলি আহে নে কি আহে, আৰু কিমান গছজোপা লৰচৰ কৰি থাকে, হুলস্থুল কৰি থাকে। আজি এই লেচু গছত চাম, চাৰিওফালে পোহৰ পোহৰ ব্যৱস্থা কৰি দিলোঁ। আমাৰ লেচু গছত লাইট ফিটিং হৈ গ'ল, গতিকে আজি ৰাতি চাম বান্দুলিয়ে পৰে নে কি পৰে, গতিকে অকণমান হুলস্থুলৰ পৰা ৰেহাই পাম। আৰু দুটা ফল বেচিবৰ কাৰণে নহয়, কিন্তু ঘৰতে ল'ৰা ছোৱালীসহ খাব পাৰিম দুটা ফল, গতিকে দিলোঁ। চাওকচোন আপোনালোকে, দেখিছে লেচু গছত একদম পূৰা ফিটিং কৰি দিলোঁ, কিন্তু আৰু অলপ ওপৰত বান্ধিব লাগিছিল, হৈ যাব, ইমানে কাফি আজি গম পোৱা যাব। গতিকে এই ছাইডটোত অলপ এন্ধাৰ হৈ থাকিলে, মোৰ ৰাইট ছাইডে অলপ এন্ধাৰ হৈ থাকিলে, কিন্তু এইখিনি ব্যৱস্থা কৰিব লাগিছিল, কিন্তু আৰু ওপৰত দিব লাগিছিল। বাৰু ঠিক আছে, আজি ৰাতি গম পাম। আমি লাইটটো ফিটিং কৰিলোঁ তাতে, কিন্তু মই টৰ্চ মাৰি দেখুৱাই আছোঁ আপোনালোকক, গতিকে এইখিনি কথাত আৰু আছে, মানে কি দিনত আপোনালোকে দেখা পালে গম পালে হয়, গতিকে এই ছাইডটো এটা লাইট ব্যৱহাৰ মানে ফিটিং কৰি দিব লাগিব, দেখিছে? মই দিনত দেখুৱাম আপোনালোকক। এইফালে তলত আছে পুখুৰী, গতিকে পানীত ধুনীয়াকৈ এডাল চৰবাৰী পুতি মানে লাইট এটা এইখিনি মানতে জ্বলি থকা কৰি দিব লাগিব। আজি ৰাতিৰ কাৰণে এটাই লাইট বাৰু ফিটিং কৰি দিলোঁ, গতিকে আজি ৰাতিটোত আমি গম পাম যে কিমান বান্দুলি পৰিছে, কিমান কি পৰিছে। এয়া আছিলে আমাৰ লেচুজোপাৰ মানে ৰক্ষা কৰিবৰ কাৰণে, বান্দুলিৰ পৰা মানে ৰক্ষা পাবৰ কাৰণে এইটোৱে মানে ব্যৱস্থা কৰিলোঁ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। আকৌ লগ পাম নতুন ভিডিঅ'লৈ। বাই বাই, শুভৰাত্রি। আৰু আপোনালোকৰ যদি আছে এনেকৈ ফলৰ গছ, লেচু গছ হওক, কিবা গছ, আপোনালোকেও কৰিব পাৰে, গতিকে ঠিক আছে, শুভৰাত্রি।